আমাৰ প্ৰেজেন্ট চোৱা হৈ গ'ল, আমি ভাগে ভাগে বস্তুবোৰ পালোৱে, আপোনালোকক দেখালোৱে। এতিয়া ভাবিছোঁ, মোৰতো কালিৰ পৰা কৈছিলোঁ মোৰ বহুত চৰ্দি লাগি আছে, মই ভাল পোৱাও নাই বাৰু, টেবলেট খাম ভাত খাই উঠাৰ পিছত। এতিয়া ভাবিছোঁ ভাত খাবৰ কাৰণে এইখিনি অলপ এয়া বিলাহী লৈছোঁ, আলু, মটৰ, ওলকবি, নহৰু, পিঁয়াজ, জলকীয়া এইবোৰ লৈ লৈছোঁ। এইখিনি এফালে মই বিলাহী পুৰি আছোঁ আৰু ওলকবি মটৰ পুৰি আছোঁ। ত' এইখিনি পিটিকা বনাম আৰু চাটনি, তেনেকৈ ভাত খাম। আৰু আপোনালোককতো মই সৰুবাক দেখালোঁ, সৰুবাৰ ল'ৰা এইটো সৰুটো, এইটো বিক্ৰান্ত, তাক আমি মৰমতে মুনু বুলি মাতোঁ। সি যে মোক বহুত কামতে হেল্প কৰি দিয়ে, আৰু ঘৰত থাকিলেও মই যেতিয়া পাকঘৰত থাকোঁ সি মোক পূৰা হেল্প কৰি দিয়ে। আৰু আজি সেইদিনাখন বিয়াৰ আগদিনা যেতিয়া ৰাতি মানে অলপ কিবা কিবি কটা কটা কৰি আছিলোঁ, সি মই অকলে কৰি থকা দেখি সি আহি মোৰ লগত বৰ লাগি গৈছে। সি মানে পূৰা হেল্প কৰি ভাল পায় আৰু ল'ৰাটো, বহুত মই বহুত ভাল পাওঁ ইয়াক, মই বহুত কিউট হয় আৰু সি মানে বহুত বুজি পায় আৰু ল'ৰাতে ন। সি এতিয়া লাজ কৰি আছে দেই, তাৰ কথা যে মই তেনেকৈ কৈ আছোঁ, সি মানে লাজতে থাকিব পৰা নাই এতিয়া, সেইকাৰণে তলমু কৰি আছে। কি হ'ল ন, হা অ কুসুম, ইহ মা কুসুমে ৰাতিপুৱাৰ পৰা দুবাৰ পেট চাফা কৰি লৈ পূৰা এটৌ লৈ লৈছে, ৰাতিপুৱাৰ পৰা দুবাৰ পেট চাফা কৰি লৈছে, ভাত খাব পৰা নাই হা এতিয়া। অ মাহীতে পিটিকা কৈছে, ললিতা বাইদেউ কাঁহী দাঙি ৰৈ গ'ল, লৈ আছে আমাৰ ভাগলৈ নাতিব গৈ যি দেখিছোঁ এতিয়া, তেতিয়া কুসুম চাওক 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 কেনেকৈ খাইছে চাওক, এই কুসুম হ'লে মন কৰক কেনেকৈ খাইছে চাওক, তাই গোটেইখিনি দালি খাওঁ বুলি ভাবিছে, হ'বলা লৈ লৈছেগৈ আগত ভাগত নাপাব বুলিহে। ই মাহীয়েকেও পোৱা যোগান ধৰি আছে, কি মৰম একেবাৰে। খোৱা কুসুম খোৱা মই তেতিয়া বাৰু ৰৈ আছিলোঁ, মোৰ পিটিকা কৰালে ধৈৰ্য নহ'ল সিহঁতৰ, ভাত খাব লাগে। খোৱা কুসুম খোৱা, কিবা লাগিব নেকি ভাত কেইটামান? নিজে ৰাতিপুৱা একাহী খাই লৈছে, সেয়াই নিজে একাহী খাই লৈ আমাক এতিয়ালৈ খাবলৈ দিয়া নাই। মই মাতিছোঁ, ডাঙৰমা ডাঙৰমা মাতিলে শুনা নোপোৱা এইগৰাকী আমাৰ চম্পাবা, চম্পা ফুল, চম্পা ফুল। ই কইনা মাকৰ একে অৱস্থা বেয়া হৈ গৈছেগৈ নেকি, ই একো কাম কৰা নাই, গোটেই সভা কাম আমিয়ে কৰিলো, তেওঁহে একেবাৰে ভৰি মই মোজা খুলি দেখালে ভয় খাই যাব আকৌ, মোৰ ভৰি কেনেকুৱা হৈ আছে। প্ৰমাণ ৰাখি থৈ গৈছো ন, মই ললিতা বাইদেউ কিমান কাম কৰিছে, প্ৰমাণ পাবি। আমি ভাত পানী খাই আজৰি বিজৰি হৈ এতিয়া অলপমান ওলাই আহিছোঁ, ওলাই মানে বাহঁতৰ পুখুৰী পালে আহিছোঁ। এইফালে সৰবা আছে,
ললিতা বাইদেউ মা মাহিদা আছে, আগত আছে, ডাঙৰবা গৈ আছে আৰু কৰাই থাকিব লাগে। ভিডিঅ'টোতো এতিয়ালৈ মই ষ্টাৰ্ট কৰা নাই, চ' আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলৰ অন্য এটা নতুন ব্লগলৈ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। আৰু কালি যিহেতু বিয়া গ'ল আৰু আমি আজৰি বিজৰি হৈ অলপমান তাকে ওলাই আহিলোঁ, ত' আপোনালোকে ভিডিঅ'টো চাই যাব শেষলৈ। আৰু বাহঁতৰ পুখুৰী পাৰত যাম, তাতে ভিডিঅ'তে মাছ মাৰিম। অবিন্দ মাছ মাৰিলে, মাছ মাৰিলে, মাছ সেইটো ডাঙৰকেইটা পটককৈ নুঠে। এইফালে এতিয়া ভিন্দৰ পানীত নামিছে, আৰু মাছ পালে ভিন্দৰ। আমাৰ তামোল খাই আছো নে? আপুনি যাওক আকৌ, নামক আকৌ আপুনি, আপুনি নামক কিয়? মই মোবাইল লৈ আহিছো নে? আজি বৈদ্য খানা হ'ব আমাৰ ঘৰত ভিন্দ। ইফালে এটা মাছ লাগিলে জালখনত। মই স্কুটিত মা হ'লে গাড়ীখন ভাল কৰি আহিলো, বাহঁতৰ পৰা চলি চলি আহিব লগা হ'ল। চ' আপোনালোকক অলপ দেখালোঁ বাহঁতৰ পৰা ওলাওঁতে, বাকী ভিডিঅ'টো ঘৰত কণ্টিনিউ কৰিম মই। এই মাছলৈ আজি আমাৰ মোৰ লগত যিটো এটা বিশাল, আমাৰ বিশালৰ বাৰ্থডে আছে, এইটো ঘৰত ঘৰত আজি পাৰ্টি হ'ব। তেওঁ কি মাছ যে আপোনালোকে দেখিলে, গতিকে চাই যাব, কণ্টিনিউ কৰি যাব, কেক নকৰিব এতিয়া। বহুত কণ্টোচ মামী, বহুত কণ্টোচ, একো নোখোৱা আকৌ। এইয়া ৰৈ আছে আমাৰ কাৰণে, আৰু এতিয়া আমি আপোনালোকক কৈছিলো যে খানাৰ আয়োজন চলি আছে, তো এইফালে মাছ ভাত থকা হৈছে আৰু বাহিৰত মাংস বনাই আছে বায়ে। এইফালে এতিয়া বাহিৰত খানা হৈ আছে, এইফালে সৰু বাই বনাই আছে চিকেন কেপচিকাম, কেপচিকাম দি পেলাই ন আমাৰ ঘৰ চবতকৈ ভাল ৰন্ধা ৰান্ধনীগৰাকী ন। অঁ এইফালে আমাৰ সীমা সীমান্ত আহি পাই গ'ল, সীমান্ত লাইটৰ পোহৰত পৰা চকুকেইটাকে মুহূৰ্তৰ নিচিনা দেখি আছে। বিলাহী কাটি আছে, ই বৰ পৰা তামোল খাই ৰঙা হৈ আছে একেবাৰে, সেইফালে খুৱাই দিয়া বহি আছে। বাইদেউ বাইদেউ গমেই পোৱা নাই, বাইদেউ হাঁহি উঠি গৈছে। আৰু এইফালে আমাৰ বহি আছে জেঠাই, অ জেঠাই ওচৰলৈ আহক আকৌ এইখিনিলে। তুমি হেৰি কিয় তেনেকুৱা হয়, আমাৰ ফটো এখন দি দিবা আকৌ। আৰু ইমানকণি বস্তু, মই ভাবিছোঁ ইমানকণি বস্তুটো কেনেকৈ পঠাব, মই সুধি আছোঁ ইয়াক কেনেকৈ পঠাব, ইমান অকণমানি বস্তু হেৰাই যাব নেকি, সি কৈছে কেনেকৈ হেৰাব, সিহঁতেতো পঠাবই ন, ইমান ডাঙৰ কভাৰ এটা দিছে, এইটো চাওক ইমান ডাঙৰ কভাৰ দিছে ইমানকণি বস্তুটো, এতিয়া ভিতৰত কি আছে খুলি চালেহে গম পাম, গতিকে খুলি চাই লওঁ। গতিকে ভাবিছোঁ বস্তুটো আনবক্সিং কৰি লওঁ আৰু আপোনালোকক দেখাওঁ কি বস্তু অৰ্ডাৰ দিছোঁ, গতিকে চাই থাকিব। গুড মৰ্ণিঙত দুই তিনিখনমান দোকানত বিচাৰিলে, নাপালে বস্তুটো, গতিকে এমাজনৰ পৰা অৰ্ডাৰ দিলে। আহি গ'ল, বহুত প্ৰয়োজন হৈছিলে বস্তুটো মোৰ, অকণমান ভিডিঅ' বনাওঁ তাৰপিছত স্পেচ ফুল হৈ যায়, গতিকে ভাবিলোঁ এনেকৈ ল'লে হ'ব, গতিকে এইটো অৰ্ডাৰ দিওঁ, এইটো অৰ্ডাৰ দিলোঁ, চ' আহি গ'ল। এতিয়া কিমান এতিয়া ইমান কাম দিয়ে,
কিমান অকণমানি বস্তু আৰু কিমান ডাঙৰ কবাই হাতীৰ লগত মাখি ক'লে না জেগা হেৰণ মই বুজিব নাপাওঁ মাইক্ৰ এছ ডি কাৰ্ড এশ আঠাইছ জিবি তেনেকে আছে যি কৰিছে সি কৰি আছে ন গতিকে দেখাই দিছোঁ আপোনালোকক আনিছোঁ যেতিয়া কিবা এটা বস্তু ইউটিউবৰ কাৰণে চ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আশা কৰিলোঁ ভিডিঅ'টো চাই ভাল পালে আপোনালোকে যদি মোৰ চেনেলটো নতুন তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব তেন্তে অতি শীঘ্ৰে এটা নতুন ভিডিঅ'ৰ প্ৰতি আকৌ লগ পাইছোঁ আপোনালোকক আজিলৈ বাই বাই গুড নাইট।